Hello everyone, welcome to our channel. আজিৰ এই ভিডিওটোত মই স্প্রেডশিটত থকা কনসলিডেট ফাংশন সম্পৰ্কে শিকাব যত্ন কৰিম। এই ভিডিওটোৰ যোগেদি তোমালোকে কনসলিডেট ফাংশনটো কিয় ইউজ কৰিব লাগে সেই সম্পৰ্কে শিকিব পাৰিবা। গতিকে সম্পূৰ্ণ ভিডিওটো চাবলৈ অনুৰোধ কৰিলো। তো বলক ভিডিওটো আৰম্ভ কৰো। ইয়াত কোৱা হৈছে যে কনসলিডেট হৈছে এটা স্প্রেডশিটৰ ফাংশন যি কি কৰে কম্বাইন ইনফৰমেশন ফ্ৰম মাল্টিপল শিট। আমি যেতিয়া হিউজ এমাউন্টৰ ডাটা কাম কৰোঁ তেতিয়া ডাটাসমূহ বেলেগ বেলেগ শিটত থাকে। সেই বেলেগ বেলেগ শিটৰ পৰা যদি আমি কিবা এনালাইজ কৰিব লাগে, ৰিজাল্ট ওলাব লাগে, কম্বাইন কৰিব লাগিব আৰু সেই কম্বাইন বা একত্ৰিত কৰাৰ কাৰণে এই কনসলিডেট ফাংশনটো ইউজ কৰিব লাগে। তো বলক মই এটা সিনাৰিও ইয়াত দেখাই আছোঁ। ইয়াত মই এখন স্প্রেডশিটতে তোমালোকক স্প্রেডশিট ইয়াত তোমালোকে চাবা 2017, 18, 19 এনেকৈ 21 লৈকে ডাটাসমূহ ইয়াত এণ্টাৰ কৰিছোঁ। এই ডাটাসমূহ মই এনেকৈ লৈছোঁ যে কিবা ইনফৰমেশ্যন আছে, ইনফৰমেশ্যন 1 to 10 লৈকে নাম দিয়া হৈছে আৰু মান্থলি আছে জানুৱাৰী টু জুলাইলৈকে ইনফৰমেশ্যনসমূহ ইয়াত আছে। এতিয়া যদি আমাৰ এনেকুৱা চিটুৱেশ্যন আহি যায় যে আমি এই জানুৱাৰী মাহৰ 2017ৰ ইনফৰমেশ্যন আৰু 2021ৰ জানুৱাৰী মাহৰ ইনফৰমেশ্যন 1ৰ এই ভ্যালুসমূহ যদি কিবা কাৰণত প্লাস কৰিব লাগে বা অন্য কিবা ফাংশন ইউজ কৰিব লাগে, মানে সাম কৰিলেহে আমি প্লাস কৰিব পাৰোঁ। তো আমি ধৰি লৈছোঁ এইকেইটা 2017, 2018, 19, 20, 21ৰ এই জানুৱাৰী মাহৰ বা গোটেইখিনি ডাটা, এই গোটেইখিনি ডাটা আমাৰ এটা সাম লাগে, মানে প্লাস কৰিব লাগে গোটেইখিনি ইনফৰমেশ্যন। তেতিয়াহ'লে আমি এটা ৰিজাল্ট পাব লাগে। ৰিজাল্টখিনি ক'ত পাম? উদাহৰণ হিচাপে মই আৰু এখন শিট ইয়াত লৈছোঁ যে সাম ফ্ৰম অল শিট। আমি এই গোটেইখিনি ডাটা মানে 17ৰ পৰা 21 লৈকে গোটেইখিনি ডাটা আমি সাম কৰিম, মানে প্লাস কৰিম এইখন এখন শিটত। এই শিটত মই অলৰেডি টাইটেল আৰু নামখিনি একেদৰে ৰাখিছোঁ আৰু ইয়াত পৰা মই ৰিজাল্টসমূহ পাম। ইয়াতে এটা প্ৰব্লেম হ'ব পাৰে, গতিকে তোমালোকক প্ৰথমে কৈ দিছোঁ যে এইটো এনেদৰে হ'ব লাগিব, যেতিয়া ডাটাসমূহ আমি প্লাস কৰিম তেতিয়া এই ডাটাসমূহৰ সেল একে হ'ব লাগিব। মানে এইটো সেল চোৱা তোমালোকে ডাটাসমূহ ক'ত আছে, C3ৰ পৰা আৰম্ভ হৈছে। তো প্ৰত্যেককেইটা শিটতে একেধৰণে হ'ব, C3ৰ পৰা এনেদৰে হৈছে। এইটো কিয় কৰিব লগা হৈছে এই সাম ফাংশনটোৰ কাৰণে তোমালোকে পৰৱৰ্তী সময়ত বুজি পাবা। তো আমি এতিয়া সাম ফাংশনটো ইউজ কৰোঁ। সাম ফাংশন ইউজ কৰাৰ কাৰণে এটা শৰ্টকাট কি আছে তোমালোকে মনত ৰাখিবা। সামৰ শৰ্টকাট হৈছে য'ত তুমি সাম ফাংশনটো ইউজ কৰিবা তাত প্ৰথমে মাউসটো ক্লিক কৰিবই লাগিব। তো মই ইয়াত মাউসটো ক্লিক কৰি সিলেক্ট কৰি ৰাখিছোঁ আৰু তোমালোকে শৰ্টকাট কিটো হৈছে অল্ট আৰু ইকুৱেল যদি একেলগে কিবোৰ্ডৰ তোমালোকে প্ৰেছ কৰা তেতিয়াহ'লে এনেদৰে সাম ফাংশনটো আহি যাব। বা তোমালোকে মেনুৱেলি লিখিব পাৰা, যেনে মই মেনুৱেলি লিখি আছোঁ, সমান চিন দিম, সাম লিখিম আৰু ব্ৰেকেট ষ্টাৰ্ট কৰি দিম। এতিয়া সামসমূহ কেনেকৈ হ'ব? সামসমূহ আমাৰ হ'ব লাগিব 2017ৰ ইয়াৰ পৰা 2021 লৈকে। এইখিনি সাম কৰাৰ কাৰণে আমি যিহেতু সাম ফাংশনটো ইয়াত ইউজ কৰি আছোঁ, তো ইয়াত আমি এই ৰেঞ্জটো বা সেই ভ্যালুসমূহ সিলেক্ট কৰিব লাগিব। তো তাৰ কাৰণে কি হ'ব, তোমালোকে প্ৰথমে 2017ৰ শিটখনলৈকে যাবা। পুনৰবাৰ দেখাই আছোঁ, এনেদৰে হ'ব। শৰ্টকাট মই ইউজ কৰিম, অল্ট ইকুৱেল লিখিম, সাম ফাংশন আহিব আৰু এই সাম ফাংশনটোৰ ভিতৰত মোৰ ডাটাসমূহ ক'ৰ পৰা ল'ব লাগিব সেইখিনি সিলেক্ট কৰিব লাগে। তাৰ কাৰণে কি কৰিম, 2017ৰ শিটখনত যাম, সিলেক্ট কৰিম প্ৰথম যিটো ভ্যালু আছে জানুৱাৰী মাহৰ সেই ইনফৰমেশ্যন 1ৰ ডাটাটোত ক্লিক কৰিম আৰু শিফট প্ৰেছ কৰিম। কিবোৰ্ডত থকা শিফট বটনটোত প্ৰেছ কৰিবা আৰু যলৈকে লাগে, মানে 2021 লৈকে লাগে। গতিকে মই 21 লৈকে আহি আৰু এতিয়া চোৱা তোমালোকে এই গোটেইখিনি সিলেক্ট হৈ গৈছে আৰু ইয়াত ওপৰতো ফাংশনটো দেখা পাই আছা যে এনেদৰে ফাংশনটো আছে আৰু এণ্টাৰ প্ৰেছ কৰিবা, ভ্যালুসমূহ আহি গৈছে। চোৱা ইয়াত ৰিজাল্ট 2017ৰ পৰা 2021 লৈকে গোটেই ভ্যালুসমূহ প্লাস হৈ আহি গৈছে। হৈছে নে নাই আমি এবাৰ চাই লওঁ। ইয়াত ভ্যালু দেখাইছে 150, আমি এবাৰ প্লাস কৰি চাওঁ মেনুৱেলি। 2017ত আছিলে 50, 18ত আছিলে 20 হ'ল 70, 19ত আছে 30 তো হৈ গ'ল 100, 20ত আছে 10, 110 আৰু 21ত আছে মই 40 বুলি ইয়াত ভ্যালু দিছিলোঁ। গতিকে ইয়াত টোটেল হৈ গ'ল 150। তো আমাৰ এই ৰিজাল্টটো শুদ্ধ। এই ৰিজাল্ট মানে সাম ওলাইছিলোঁ আমি গোটেইকেইটা বছৰৰ এই ইনফৰমেশ্যন 1ৰ জানুৱাৰী মাহৰ।
তেনেদৰে আমাৰ এইকাটো লাগিব ইয়াতো লাগিব গোটেইখিনিতে লাগিব তাৰ কাৰণে কি কৰিম আকৌ পুনৰবাৰ ফৰ্মুলা লিখাৰ দৰকাৰ নাই তোমালোকে জানা আমি এবাৰ ফৰ্মুলা লিখি ড্ৰেগ কৰিব লাগে স্প্ৰেডশীটত তো আমি কি কৰিম এফালে এনেদৰে ধৰি ড্ৰেগ কৰি দিম এবাৰ এইফালে যাম তাৰমানে জানুৱাৰী টু জুলাইলৈকে সেই ভ্যালুসমূহ মানে এই গোটেইকেইটা শীটৰ এই গোটেইকেইটা ভ্যালু এনেদৰে প্লাস হৈ ইয়াত আহিব লাগে আহি গ'ল আৰু এইফালে আমি এইখিনিতো লাগিব ইনফৰমেশ্যন 2 3 4 ৰতো আছে গতিকে এইখিনিৰ কাৰণে ঠিক তেনেদৰে এনেদৰে সিলেক্ট কৰিম এইখিনি যিখিনি আহি গ'ল যেটো ইনফৰমেশ্যন 1 ৰ ভ্যালু আহি গৈছে তাত সিলেক্ট কৰিম আৰু সেই কৰ্নাৰৰ যেটো বুটাম আছে তাত ক্লিক কৰি এনেদৰে টানি ড্ৰেগ কৰি দিম ড্ৰেগ কৰিলে আমাৰ ইনফৰমেশ্যন 2 3 4 বাকি গোটেই ইনফৰমেশ্যনৰ কাৰণেও জানুৱাৰী টু জুলাই মাহৰ ভ্যালুসমূহ প্লাস হৈ ইয়াত আহি গ'ল এটু হৈ গ'ল আমাৰ সাম কৰাৰ এটা সিম্পল পদ্ধতি তাৰ কাৰণে এটাই শৰ্ত আছে যে আমাৰ একেটা জায়গাতেও থাকিব লাগিব সোৱা তোমালোকে এই যেটো ভ্যালু আছে সেই ভ্যালুটো ইনফৰমেশ্যন 3 ৰ কিমানত আছে E5 ত আছে ঠিক তেনেদৰে 18 ৰ কাৰণেও E5 তে থাকিব E5 তে থাকিব 19 ৰ কাৰণে একেদৰে থাকিব লাগিব এটো হৈছে এটা ডিসএডভান্টেজ এই সাম এনেদৰে সাম কৰাৰ আমাৰ যেতিয়া ডাঙৰ ডাঙৰ এমাউন্টৰ ভ্যালু থাকিব সেই ভ্যালুসমূহ যে একেটা ৰতে একেটা কলামতে থাকিব তেনেকাটো যদি না থাকে তেতিয়া হলে তো প্ৰবলেম হ'ব এই প্ৰবলেমটোৰ পৰা আমি যদি সমাধান বিচাৰিব চাও তেতিয়া হলে আমাৰ আহিব কনসলিডেশন ফাংশনটোৰ ইউজ এটো হৈছে কনসলিডেশন ফাংশনটোৰ এডভান্টেজ আমি যদি ইয়াত ফাংশনটোত সামটোত কিন্তু আমি ইয়াতে সোৱা ভ্যালুসমূহ যদি আমি এটা এবাৰ টেস্ট কৰি চাও যদি একেলগে নহয় মানে এইটোৰ যদি বেলেগ কৰি থাকে তেতিয়া হলে কি হ'ব এক্সাম্পল তোমালোকে সোৱা ইয়াত যেহেতু একো পৰিবৰ্তন কৰা নাই গতিকে মই টোটাল 150 দেখাই আছে ইয়াতে তোমালোকে লক্ষ্য কৰিবা এইটোতে মই ভ্যালু চেঞ্জ কৰাম বুলি কৈ আছো 150 আছে এতিয়া যদি মই ইয়াৰ পজিশন চেঞ্জ কৰি দিও ইয়াৰ পজিশন তেতিয়া কি হ'ব কি কৰিম গোটেইখন সিলেক্ট কৰি লম এনেদৰে সিলেক্ট কৰিম আৰু এইফালে যদি তোমালোকে সোৱা এটা বেলেগ টাইপৰ বটমৰ আইকন আহি গৈছে তাত ক্লিক কৰি তোমালোকে এনেদৰে টানি বেলেগ জায়গাত লৈ যাব পাৰা ডাটাসমূহ যদি বেলেগ জায়গাত লৈ গৈছো তাৰ মানে সেই 50 ৰ ভ্যালুটো এতিয়া পৰিবৰ্তন হৈ গ'ল এতিয়া হৈ গ'ল E8 এতিয়া চাও টোটালত কিবা প্ৰবলেম হল নেকি হৈ গ'ল প্ৰবলেম কাৰণ প্ৰথমৰ যেটো ভ্যালু আছে সেই ভ্যালুটো আতৰি গ'ল তো ইয়াৰ পৰা 50 মাইনাস হৈ গ'ল তাৰ মানে প্ৰথম 2017 ইয়াৰৰ সেই 50 ভ্যালুটো এইখিনি মানত থাকিলেহে আমাৰ এই ফৰ্মুলাটো কাৰ্যক্ষম হ'ব বা এক্টিভ থাকিব তো ইয়াতে প্ৰবলেম হৈ গৈছে যদি কিবা কাৰণত ডাটাসমূহ সেল ভ্যালু চেঞ্জ হৈ যায় তেতিয়া হলে আমাৰ গোটেই ক্যালকুলেশনতে প্ৰবলেম হৈ যাব এইখিনিৰ পৰা সমাধান পাবৰ কাৰণে আমাৰ এটা নতুন ফিচাৰ্স আছে আমাৰ এটো স্প্ৰেডশীটতে আছে যিকোনো স্প্ৰেডশীট সফটওয়্যাৰতে থাকে লাগিলে ই এক্সেল হোক বা লিব্ৰে অফিস হোক বা অন্য যিকোনো ওয়ার্ড প্ৰসেসৰে হোক এটো হৈছে কনসলিডেশন কেনেকৈ কৰিম ইয়াৰ কাৰণে মই তোমালোকক আৰু এখন শীট ওপেন কৰি দেখাইছো নাম দিছো মই কনসলিডেশন সেই ইয়াতে কনসলিডেশনত কি কৰিব লাগিব ডাটাসমূহ আমাৰ এনেদৰে একেখিনি কাম কৰিম ধৰিলোৱা মোৰ ৰিজাল্ট হ'ব লাগে সাম সেই সামটো হ'ব লাগিব মই অকমান আনডু কৰি আছো যাতে ভ্যালুসমূহ কাৰেক্ট থাকে আনডু কৰিলে কি হ'ব এখন জাগাৰ নিজৰ জাগাত যাবগৈ আৰু ভ্যালুটো ঠিক হৈ গ'ল 150 হৈ গ'ল যেটো শুদ্ধ এতিয়া আমি কনসলিডেশন কৰিম যাতে আমাৰ এই ডাটাসমূহ পৰিবৰ্তন হলেও একো যাতে এফেক্ট নহয় তাৰ কাৰণে কি হ'ব কনসলিডেশন ফাংশনটো ইউজ কৰিব লাগিব ইয়াৰ কাৰণে এখন স্প্ৰেডশীট মই ইতিমধ্যে কলো লৈছো এনেকে ব্ল্যাঙ্ক স্প্ৰেডশীট তাত গলো ডাটা নামৰ যেটো বুটাম আছে বা ট্যাব আছে তাত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে ইয়াত এটা অপচন পাবা তোমালোকে কনসলিডেট তাত ক্লিক কৰিলে লগে লগে ইয়াত কিছুমান আহিব এনেকে মই যেহেতু প্ৰথমবাৰ এবাৰ কৰিছিলো গতিকে এইখিনি দেখাই আছে প্ৰথমে মই এইখিনি ডিলিট কৰি ব্ল্যাঙ্ক কৰি দিছো তোমালোকেও তেনেকে ব্ল্যাঙ্কে পাবা মই যেহেতু এবাৰ কৰিছিলো সেই কাৰণে এনেকে আহি আছে মই প্ৰথমে ক্লিয়াৰ কৰি দিছো এনেকে থাকিব এনেকা থাকাৰ পিছত এতিয়া ৰেফাৰেন্স আহিছে ৰেফাৰেন্স মনত ৰাখিবা প্ৰথমে আমি ফাংশন সিলেক্ট কৰি ল'ব লাগিব আমি স্প্ৰেডশীটত ঢেৰ ফাংশন পাও ইয়াতে সোৱা ক্লিক কৰাৰ লগে লগে গোটেই ফাংশনসমূহ আহি গৈছে সাম কাউন্ট এভাৰেজ ম্যাক্সিমাম মিনিমাম গোটেই ড্ৰপ ডাউন লিষ্টখন আহি গৈছে আমাৰ যেহেতু বৰ্তমান এই পজিশনত ইয়াত আমাক লাগিব সাম ফাংশনটো আমি প্লাস কৰিব বিচাৰিছো 2017 ৰ পৰা 21 লৈকে ভ্যালুসমূহ তাৰ কাৰণে সাম ফাংশনে সিলেক্ট কৰি ৰাখিম বা ডিফল্ট সামে সিলেক্ট কৰা থাকে ৰেফাৰেন্সত ক্লিক কৰিবা ব্ৰাউজত গলে বেলেগ কোনোবা যদি ফাইল থাকে যে এখন স্প্ৰেডশীটৰ পৰা আনিব লাগিব তেনেকা নহয় বেলেগ
কোনো ফাইলৰ পৰা আনিলেও হ'ব তো আমি সেই ক্ষেত্ৰত এতিয়া ইমান বেলেগ ফাইলত যাবৰ দৰকাৰ নাই আমি এই ফাইলতে এইখন शीटতে মানে ডকুমেন্টতে ইয়াতে তোমালোকে 17 शीटখনৰ পৰা এটা লিংক আনিব লাগিব ৰেফাৰেন্স আনিব লাগিব তো 17ত ক্লিক কৰিম 17ৰ এৰিয়াটো সিলেক্ট কৰিম যে কৰ পৰা ডাটাসমূহ যাব বা কৰ পৰা ডাটাসমূহ আমি সাম কৰিব বিচাৰিছো আমি তো এইখিনিৰ পৰা সিলেক্ট কৰিব বিচাৰিছো নাম আৰু এই গুটেইখিনি আহিব লাগিব গতিকে আমি কি কৰিম ইয়াৰ পৰা এইখিনিলৈকে এই এৰিয়াটো সিলেক্ট কৰি দিম সিলেক্ট কৰাৰ লগে লগে তোমালোকে ইয়াছৱা গুটেই ৰেফাৰেন্স কমান্ডটো ইয়াত আহি গৈছে আৰু তোমালোকে একো কৰিব নালাগে এড কৰি দিবা এড বটমত ক্লিক কৰাৰ লগে লগে ইয়াছৱা এড হৈ গৈছে ঠিক তেনেদৰে 18ৰ কাৰণে লাগিব 18ৰ কাৰণে যেতিয়া 18 নম্বৰ যেটো বটম আছে তাত ক্লিক কৰাৰ লগে লগে তেনেদৰে সিলেক্ট কৰা থাকিব বা তোমালোকে এনেদৰে মাউসৰ সহায়ত সিলেক্ট কৰি লবা আৰু এড কৰি লবা 19ৰ কাৰণে এড কৰিব লাগিব মই পটকে গুটেইখিনি এড কৰি দিছো 21ৰ কাৰণেও এড কৰিব লাগিব তো 21 এড কৰি ললো এতিয়া মোৰ এই গুটেই কেটা ৰেঞ্জ সিলেক্ট হৈ গল ইয়াতে এড হৈ গল ৰেফাৰেন্স হিচাপে ইয়াৰ পিছৰ কলাম মানে এই লেবেল নাম আৰু এই ইনফৰমেশন খিনিৰ নামও ইয়াত লাগিব গতিকে এনেদৰে টিক মাৰ্ক কৰা থাকিব আৰু এটো অকমান পিছত কৈ আছো যে লিংক কি হয় ওকে কৰি দিলো ওকে কৰাৰ লগে লগে আমাক কি হ'ব সাবা তোমালোকে গুটেই ৰিজাল্ট সমূহ কনসলিডেট হৈ গৈছে তা মানে সাম সমূহ আহিছে ভ্যালু আমাৰ 150 আছিল মানে এইটো 17ৰ ভ্যালু 18ৰ ভ্যালু গুটেইখিনি প্লাস হৈছে আমাৰ যেহেতু ফাংচন আমি সাম ইউজ কৰিছিলো সেই কাৰণে ইয়াত 150 মানে সাম হৈ গুটেই ডাটা সমূহ ইয়াত আহি গৈছে তো এই ক্ষেত্ৰত আমাৰ এটা সুবিধা কি হ'ল আগৰ যেটো আছিল যে আমাৰ 150 ইয়াতো আছিল আগৰ নরমাল সাম ইউজ কৰি কিন্তু যেতিয়া আমি এই ডাটা সমূহৰ পজিশন চেঞ্জ কৰিছিলো তেতিয়া হলে ইয়াৰ ভ্যালু চেঞ্জ হৈ গৈছিল কিন্তু এইবাৰ কনসোলিডেট যেহেতু আমি কৰিছো কনসোলিডেট আমি এবাৰ সেই প্ৰ্যাকটিক্যালটো কৰি চাও যে আমাৰ ডাটাসমূহ যদি চেঞ্জ কৰো তেতিয়া হলে তাত কিবা ইফেক্ট হয় নেকি কি কৰিম ডাটাসমূহ এনেদৰে সিলেক্ট কৰি লম আৰু আগৰ দৰে অকমান চেঞ্জ কৰি চাও এবাৰ এনেদৰে অকমান চেঞ্জ কৰি দিলো চেঞ্জ কৰাৰ লগে লগে আমাৰ এতিয়া কনসোলিডেট যেহেতু কৰিছিলো কনসোলিডেটত আমাৰ একো পৰিৱৰ্তন হোৱা নাই তাৰ মানে ফাংচন যেনেদৰে আছিল তেনেদৰে থাকিল কিন্তু সাম ফাংচনটো চেঞ্জ হৈ গল কাৰণ সাম কৰিলে আমাৰ এই যেটো সেল যেটো আছিল সেই একে সেলত একে ধৰণে থাকিব লাগে বুলি আমি জানিছিলো সেইটোই আছিল সামৰ নরমাল সাম কৰাৰ অসুবিধা কিন্তু কনসোলিডেট যদি আমি কৰো তেতিয়া হলে সাম কৰা বা অন্য যিকোনো ফাংচনে ইউজ কৰো আমাৰ ডাটাসমূহ যিকোনো জায়গাৰ পৰা চেঞ্জ কৰা বা অন্য বেলেগ কিবা কাম কৰিলেও একো পৰিৱৰ্তন নহয় গৈ এইবাৰ আৰু এটা অকমান বেলেগ ধৰণে চিন্তা কৰি চাও যদি আমাৰ এই ডাটাসমূহৰ ভিতৰত ভ্যালু কিবা চেঞ্জ হয় তেতিয়া হলে কিবা পৰিৱৰ্তন হ'ব নেকি এই যেটো সামৰ ভ্যালু যদি আমি ইয়াত চেঞ্জ কৰি দিও এইটোত কিবা এটা এইটোতো গুছি গল এই ডাটাসমূহ ইয়াৰ পৰা আতৰি গল তো এইটো এতিয়া 100 আছে বৰ্তমান নরমালত 100 আছে এতিয়া আমি সো 18ৰ ভ্যালু যদি মই আৰু 20 বঢ়াই দিও মানে 40 কৰি দিও 18 ইয়াৰৰ এই ইনফৰমেশন 1 জানুৱাৰীৰ 40 কৰি দিলো তাৰ মানে 20 বাঢ়িব লাগিব তো সামত 20 বাঢ়ি গৈছে তাৰ মানে এই ক্ষেত্ৰত আকৌ সাম ফাংচনটো ইউজফুল হৈছে যে আমি ডাটাসমূহৰ ভিতৰত কিবা চেঞ্জ কৰিলে সামৰ আল্টিমেট ফাংচনটো চেঞ্জ হ'ব কিন্তু কনসোলিডেটৰ কি হৈছে কনসোলিডেট ফাংচনটো ইউজ কৰাৰ সময়ত আমি যেনেকৈ কৰিছিলো ডাটাসমূহ যেতিয়া আমি চেঞ্জ কৰো তাৰ মানে আমি ইয়াত যেহেতু 40 কৰি দিছো 18ত আগত 20 আছিল তাৰ মানে ইয়াতো মোৰ 20 বাঢ়িব লাগিছিল 170 হ'ব লাগিছিল বাট ইয়াত 170 নহয় 150 থাকি গল যেটো আমাৰ কাৰণে শুদ্ধ নোহোৱা নাই এই ডাটাসমূহ এই প্ৰবলেমটো সলভ কৰাৰ কাৰণে আকৌ আমি কি কৰিম কনসোলিডেটে যাম সেই কনসোলিডেট ফাংচনটোতে ক্লিক কৰি ইয়াত তোমালোকক যে কৈছিলো অকমান পিছত কম এতিয়া কৈ আছো যে ক্ৰিয়েট লিংক টু সোর্স ডাটা কৰি কনসোলিডেট কৰিব লাগিব তাৰ কাৰণে এই ডাটাসমূহ প্ৰথমে মই ডিলিট কৰি দিছো ক্লিয়াৰ কৰি জাগাখনো ক্লিয়াৰ কৰি দিও আৰু কনসোলিডেট ফ্ৰেশ হিচাপত কৰিব লাগিব যেতিয়া আমি ফ্ৰেশ হিচাপত কনসোলিডেট কৰিম তেতিয়া আমি লিংক কৰি কনসোলিডেট কৰিম কি কৰিম ভালদৰে লক্ষ্য কৰিবা আমি এনেদৰে সিলেক্ট কৰিম এইখিনি ক্লিয়াৰ কৰি ল'ব লাগিব আগৰ ডাটাসমূহ তো এইখিনি অকমান পুনৰ ক্লিয়াৰ কৰি আছো ডিলিট কৰি দিবা আগৰ যেটো আছে সিলেক্ট কৰিবা ডিলিট বটমত ক্লিক কৰিলে ডিলিট হ'ব এতিয়া মোৰ সামে লাগে গতিকে সাম কৰিম ৰেফাৰেন্সত ক্লিক কৰিম কত যাম 17ৰ ডাটাসমূহ এতিয়া ইয়াত আছে তো আমি এটো পজিশন লৈ কথা নাই আমি এনেদৰে এৰিয়াটো সিলেক্ট কৰি লম সিলেক্ট কৰাৰ পিছত এড কৰিম তেনেদৰে 18ৰ ডাটাসমূহ সিলেক্ট কৰিম এড কৰিম আমি আল্টিমেটলি এৰিয়াটো এড কৰি আছো 19 20ৰ এড কৰিলো 21ৰ ডাটা এড কৰি দিলো এড কৰাৰ পিছত এইখিনিটো থাকিবই টপ ৰ আৰু লেফট যেটো আমাৰ কলাম আছে মানে এইখিনিটো আমাক লাগিবই লগত এইটো বটমো তোমালোকে টিক মাৰ্ক কৰি ৰাখিবা যদি আনটিক কৰা থাকে
ক্ৰিয়েট লিংক টু সোৰ্স ডাটা এইটো বটমত ক্লিক কৰি ৰাখিলেহে আমাৰ ডাটাসমূহ যদি চেঞ্জ কৰোঁ তেতিয়াহ'লে ৰিজাল্টটো চেঞ্জ হ'ব অ'কে কৰি অ'কে কৰাৰ লগে লগে এতিয়া চোৱা ডাটাসমূহ ইয়াত কনসলিডেট হৈ আহিছে এতিয়া চোৱা 170 হৈছে কিয় কাৰণ ইয়াত মই 20 বঢ়াই দিছোঁ যদি আকৌ মই ইয়াতে আৰু 30 বঢ়াই দিওঁ তেতিয়াহ'লে যদি মই ইয়াত 70 দি দিওঁ 70 দিয়াৰ লগে লগে চেঞ্জ হ'ব লাগিব তো ইয়াতো মই কনসিডাৰ চোৱা আৰু 30 বাঢ়ি 200 হৈ গ'ল এনেদৰে আমাৰ ডাটাসমূহ এতিয়া যিকোনো জাগাতে চেঞ্জ কৰিলে যেনেকৈ একেবাৰে লাষ্টত ইনফৰমেশ্যন 10 তাত মই আৰু 10 যদি বঢ়াই দিওঁ তেতিয়াহ'লে কি হ'ব 51 হৈ যাব তো 51 হ'লে ইয়াতো চেঞ্জ হ'ব ইয়াত আছে 215 এতিয়া 215 ৰ পৰা মই যদি কম বেছ কৰোঁ ইয়াত চোৱা টোটেল 215 আছে তো এনেদৰে আমাৰ ডাটাসমূহ কম বেছি হ'ব তো ইয়াত আৰু মই 5 বঢ়াই দিছোঁ 56 হৈ গ'ল 56 তো 56 হ'লে টোটেল এই ভ্যালুটো হ'ব লাগে 220 যেটো হৈছে তো এইটোৱে হৈছে কনসলিডেট ফাংচনৰ বেছি ইউজফুল কিয় হয় কাৰণ আমাৰ স্প্ৰেডশিটত যেতিয়া বেলেগ বেলেগ শিটৰ পৰা হিউজ এমাউণ্টৰ ডাটা ইয়াততো একেবাৰে কম ডাটা মই উদাহৰণ হিচাপে লৈছোঁ একেবাৰে কম ডাটা আছে যেতিয়া হিউজ এমাউণ্টৰ ডাটা থাকে সেই ডাটাসমূহ বেলেগ বেলেগ শিটত পৰা আমি কম্বাইন কৰাৰ কাৰণে এনালাইজ কৰাৰ কাৰণে আমাৰ এই কনসলিডেট ফাংচনটো ব্যৱহাৰ হয় তোমালোকে নোটছ হিচাপে এইখিনি লিখি ৰাখিব পাৰা আৰু এই চ্যাপ্টাৰটো ক্লাস 10ৰ নতুন কোৰ্সত আছে গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাস 10ত আৰু হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰতো পঢ়ি আছে সেই সকল ছাত্ৰ ছাত্ৰীয়ে এই নোটছ বা এই কনসলিডেট ফাংচনটো ভালদৰে শিকিব লাগিব তো আজিৰ কাৰণে ইয়াতে ভিডিওটো শেষ কৰিছোঁ ভাল পালে লাইক কৰিবা কমেন্ট কৰি জনাবা আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ